মা মই বিয়াত কি পিন্ধি যাম মাৰ ফটা মেখেলাখন পিন্ধি যা মই বিয়াত লৰা সাবলৈ হে যাম কি ফটা মেখেলা পিন্ধি যাম ও দেহা বাপৰে মোক বিয়াত দিয়া মেনছে জু পিন্ধি যোৱা গৈ যোৱা যোৱা ফসাকে নে মা ও তাতটো যাক পছন্দ লাগে তাৰ ডিঙিটো উলমাই দিম তেতিয়া বাপৰে মূৰৰ খৰচটো কমিব মা মোৰ কিন্তু এবাৰ পলাই বিয়া হবলৈ হে মন যায় কোনজনী এনেই তোমাৰ কেইবাৰ বিয়া হবলৈ মন আছে তিনিবাৰ মান আছে কি অঁ ষ্টাৰ প্লাছ চিৰিয়েলবোৰতচোন বিশবাৰমান বিয়া হয় ময়ো যদি পাৰিলোঁ হয় উফ তই সাৱধান ইণ্ডিয়া চোৱা বাদ দিলি নেকি নাই মাজে মাজে চাওঁ তৌলা তৌলা বুলি কৈছিলো মোৰ পাকঘৰৰ পৰা নহ'লে আজি ইয়াত এটা সাৱধান ইণ্ডিয়া এপিচোড হৈ যাব গৈছ নাই নাযাওঁ যা বিয়াত ই নাযায় তাই এইচব মছলা খাবলৈ অহা চৈছে ৰাতিপুৱা মূৰ খাই আছে মানে এইচব ঐ তই ওলোৱা নাই যে বিয়ালৈ নাযাওঁ নেকি আৰু আপুনিও চাহ কাপ খাই লওক কাপোৰ উলিয়াই থোৱা আছে ওলাওক গৈ কোনযোৰ পৰা উলিয়াই থোৱা আছে আৰু ইস্তিতে হ'ল জানো কিয় বিয়া ছোৱালী চাব নেকি মা মই কিন্তু বোৱাৰী চাম চবে কৈ থাকে বোলে বোৱাৰী চালে ন' ৰিক্স আই লাভ বোৱাৰী আইঅ মোৰ শুনা মোৱা বোৱাৰী চাব পৰা যদি হ'লেয়ে তই অকণমানটো ৰিক্স ল'বই লাগিব নে কি কয় মইনো কি ক'ম তুমি একো ক'ব নালাগে পাপা আজিৰ পৰা তুমিও বোৱাৰী চাবা ময়ো বোৱাৰী চাম এনেও মা এক্সপায়াৰ্ড গৈছে অকল যে গালিয়ে পাই থাকে মাৰো এক্সপায়াৰ্ড গৈছে আৰু বাপেৰক মোৰ কাৰণে সতিনী আনিবলৈ কৈছ আজি মানে তোক মই একদম মানে একে ছয় বত্ৰিছটা ফ্ৰাই দিম মাৰক চিনি পোৱা নাই ৰবাচোন ৰবা তাৰ দহ বছৰ হৈছেহে বত্ৰিছটা দাঁতেই গজা নাই তুমি থল থলকে হৰুৱাবলৈ এইখন ঘৰত চবৰে মানে মাথাত তাঁৰবোৰ ছিঙিছে একদম থাকিবলৈ মন নোযোৱা হৈছে তুমি গাই গৰু আছিলা ন তহঁত চবেই মোৰ তেজ খাবলৈ আহিছ তেজ পিয়া খাতবোৰ এইবোৰ আৰু তই কি ভেবা লাগি চাই আছ যা বাপেৰ কগতো হাতী হুডাল টান মাৰি ছিঙি দিবলৈ কোনো বুজি নাপায় মানে তই এতিয়ালৈকে ওলোৱা নাই যে আকৌ মাৰ গালি কেইটা খাব মন গৈছে তোমালোকে মোৰ কথা কি বুজি পাবা এনে দুখৰ পাহাৰখন তাৰ মূৰৰ ওপৰত ভাঙি পৰিলো যেতিয়া তুমি হাতীৰ সুৰলৈ চাপ খাই থাকিব তেতিয়া গম পাব কেনেকুৱা লাগে কিহৰ হাতীৰ সুৰৰ কথা কৈছে ও আপোনালোকৰ হ'লনে ওলাই ছাৰ আপোনাৰ হাতীৰ সুৰৰ চিঙা হ'লনে নে মই পাকঘৰৰ পৰা বটিখন আনি ৰেপি দিওঁ তোমালোকে মোৰ কথা কিয় বুজি পোৱা নাই কি হাতী হুৰৰ কথা কৈ আছো হাতী দেখোন ইয়াতে পৰি আছে আরে এই হাতী নহয় মোৰ হাতী কথা কৈ আছো আরে তই কেতিয়া হাতী কিনিলি আচ্ছা মই এতিয়া বুজিলো মোৰ বেগৰ পৰা পইচাখিনি কলে যায় মই কিন্তু পইচা আছো নাই কৰা হলে দেই মোক কিন্তু নধৰিবা ধেই এইটো ভৰি ভৰি দুটা মাছৰ হাতীটো মই পজি গৈছে কি হা সা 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 মানটো ভালকে ৰচোন ধৈৰ্য ধৰ মা পাপা মই আজি বাৰু কাণত ধৰিছো মই আজি বাৰু বোৱাৰী নাচাওঁ ছোৱালী চাম অ মামা দুপাইছো অ মা ছোৱালীও